বিজেপি দলৰ সমষ্টি আমি বিজেপি দলে নষ্ট হ'ব নিদিওঁ। আমাৰ মিত্ৰতাৰ ধৰ্ম আছে, তেওঁলোকৰ সমষ্টি আমি তেজপুৰত যেনেকৈ আমি আমাৰ ৰাভা ডাঙৰীয়াক সহায় কৰোঁ বা অন্য জেগাত অগপৰ বিধায়কসকলক সহায় কৰোঁ, তেখেতসকলেও আমাক আমাৰ সমষ্টিত সহায় কৰাটো উচিত। গতিকে তাৰ কাৰণে মই অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক অনুৰোধ জনাম, আমি যেনেকৈ তেখেতলোকৰ সমষ্টিত যিমান পাৰোঁ সহায় কৰোঁ, আমাৰ সমষ্টিতো তেওঁলোকে সহায় কৰক, এনেকুৱা কোনো কথা নাই। ভৱিষ্যতে এই সমষ্টিটো বিজেপিৰ হৈ থাকিব, অন্তত সেইটো মই ক'ব পাৰোঁ। মই কৈছো নহয়, হ'বই নোৱাৰে মোৰ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লগাব পাৰে বিজেপি, এ জি পি দলে কৰিব পাৰে, কোনো ব্যক্তি বিশেষে নোৱাৰে। ময়ো ক'ব ৰতুল বৰা ফটো লগাম মিত্ৰ বুলি, ব্যক্তি বিশেষে নোৱাৰে, কোনো ব্যক্তি বিশেষৰ লগত আমি নাই। মই ৰাজহুৱাভাৱে আজি কৈছো, মোৰ ল'ৰাৰ শপত খাই কৈছো, আৰু মই কেনেকৈ ল'ম, পাৰ্টিটো আমাৰ নহয়। কিন্তু মই আকৌ কৈছো, মই এটা কথা কৈছো অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক ক'ম যে সমষ্টিটো নষ্ট কৰিব নালাগে, আমাৰ সমষ্টি আমাৰ হাতত থাকিব, গতিকে আপোনালোকে অলপ কণ্ট্ৰল কৰিব লাগে। মই এইবিলাক নাম নকওঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।